এটা নতুন ভিডিঅ' আপোনাক স্বাগতম জনাইছোঁ। এই যিখন গাড়ী আপোনাৰ কাৰণে লৈ আনিছোঁ এইখন গাড়ী চাব পাৰে। এইখন গাড়ী 16-15 অশোক লেইলেণ্ড 16-15। বাকীকেইটা গাড়ীও আছে বিক্ৰীৰ কাৰণে। এইবোৰ গাড়ী ভিডিঅ' মই বনাইছোঁ। তো 2022 গাড়ী 22 ফুট লম্বা 12.5 টন পাছিং গাড়ী গুৱাহাটী অসমত আছে। গোটেইখিনি কথা মই ক'ম, আপোনালোকে চাব। বলক ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। এইটো যে গাড়ীৰ সন্মুখৰ ভাগ আপোনালোকে চাব পাৰে। গাড়ী সন্মুখৰ ভাগটো এইটো অশোক লেইলেণ্ড, ধুনীয়া গাড়ী চাওক, বঢ়িয়া গাড়ী। গাড়ী আপোনাৰ গুৱাহাটীত আছে। 2022 গাড়ী। সন্মুখৰ ভাগটো এনেকুৱা ধৰণৰ 16-15 চাওক AC। আপোনাৰ এইটো প্ৰথম টায়াৰটো দেখিবলৈ এনেকুৱা ধৰণৰ। আৰু এটা টায়াৰ দেখাই দিওঁ। এইটো হৈছে আৰু এটা টায়াৰ চাব পাৰে। ঠিকে আছে টায়াৰ। এতিয়া ভিতৰত যদি দেখাবলগীয়া যায় তো ভিতৰ পিনে এইটো ধৰণৰ আপোনাৰ চাওক, কেবিনটো এনেকুৱা ধৰণৰ চাব পাৰে ভিতৰ পিনে। ঠিকে আছে। তো এবাৰ চাই যাওঁ। BS6 গাড়ী। বডিটো দেখিছে আপোনালোকৰ 22 ফুট লম্বা 12.5 টন পাছিং। ডেফ অইলৰ প্ৰভিজন আছে। টায়াৰ দুটা চাব পাৰে। এই দুটা টায়াৰ যি আছে আপোনালোকৰ সন্মুখতে আছে টায়াৰ। এইটো টায়াৰ পপুলাৰ চাফ্ট। বাকী আপোনালোকে নিজে এবাৰ আহি চাব লাগিব, নিজে আহিব লাগিব, ইয়াত চাব লাগিব গাড়ী কেনেকুৱা ধৰণৰ কি অৱস্থাত আছে। তো মই লাহে লাহে দেখুৱাই আছোঁ। অলপ ঠেক হয় জেগাটুকুৰা, এই তলৰ পিনে এনেকুৱা ধৰণৰ হয়। এতিয়া যদি চাবলৈ যায় ওপৰ ফালে এইটো এই ধৰণৰ আপোনাৰ চাওক ফ্ল'ৰটো এইবোৰ নিট এণ্ড ক্লিন কৰি দিয়া যাব। নতুন গাড়ীৰ দামটো আপোনালোকে আপুনি নিজে সুধি ল'ব। গুগলত নাচাব দেই নতুন গাড়ীৰ দামটো। আপুনি চাই প্ৰথমে গুগলত চাই, কিন্তু আপোনালোকে অকণো কষ্ট নকৰাকৈ ডিলাৰত নাযায়, ডিলাৰত খবৰো নলয়। গুগলৰ হিচাপ বেলেগ। ঠিক আছে। গুগলত আপোনাৰ প্ৰাইচ চাই একো লাভ নাই। তো এইপিনে চাওক দুটা টায়াৰ, এইপিনে চাওক। বহুতে চোৱাৰ লগে লগে গুগলত চাই দেখিছে, গুগলত এই দামটো সিমানে দেখায়। চব মিছা কথা এইবোৰ। আৰু এইটো আপোনাৰ গোটেই বডিটো চাওক এই ধৰণৰ। আৰু কাৰোবাক যদি গাড়ী লাগে আপোনালোকে SMS নকৰিব। SMS ৰিপ্লাই মই নিদিওঁ। ঠিক আছে। SMS ৰিপ্লাই এইবোৰ মই দি থাকিবলৈ মোৰ সময় নাই, আগতে কৰিছোঁ। ঠিক আছে। কাৰোবাক লাগে ফোন নম্বৰ দিয়া থাকে, ফোন কৰিব। এইবোৰ ইমান সাহিত্যিক মানুহ মই নহয়, প্ৰশ্নবোৰ উত্তৰ দি থাকিব নহয়। কাৰোবাক কিবা লাগে ফোন কৰিব। ঠিক আছে। এইবোৰ SMS খেলিবলৈ মোৰ সময় নাই। দাদা এইটো কিমান, দাদা এইটো মোক কৰি দিব, একো মই ৰিপ্লাই নিদিওঁ, আগতে কৰিছোঁ। বেয়া পালে বেয়া পাব। ঠিক আছে। তো এইটো হৈছে মানে গোটেই গাড়ীখন এনেকুৱা ধৰণৰ। এটা সৰু সুৰা আভাস মই দি দিলোঁ আপোনাক। এনেকুৱা ধৰণৰ গাড়ীখন। এতিয়া মেইন কথা আহোঁ ইয়াৰ ডকুমেণ্টছ কেনেকুৱা ধৰণৰ কি আছে কি নাই। হিচাপত ডকুমেণ্টছখিনি আপোনাৰ মোটামুটি অ'কে আছে। আপোনালোকে চাই লওক ডকুমেণ্টছ অ'কে আছে। আৰু কিবা যদি আপডেট কৰি দিব লাগে আপডেট কৰি দিয়া যাব। এয়া ডকুমেণ্টছ চাব পাৰে। তো বাকী এতিয়া মেইন কথা আহোঁ ইয়াৰ প্ৰাইচটো ৰখা হৈছে আপোনাৰ 16,25,000 টকা, 16,25,000। আপোনাৰ বাৰ্গেনিং হ'ব, নেগচিয়েশ্যন হ'ব, ফাইনেন্সো হ'ব। ফাইনেন্সত আপোনাৰ 10% DP দিব লাগিব। আৰু চিভিল যদি ভাল থাকে তেতিয়াহ'লে পাব। আৰু যিসকলে প্ৰথমবাৰৰ বাবে গাড়ী ল'ব বিচাৰিছে তেওঁলোকৰ কমাৰ্চিয়েল ড্ৰাইভিং লাইচেঞ্চ মেণ্ডেটৰী। ঠিক আছে। আৰু কিছুমান জেগাত নহয়। মানকাছাৰ হোৱা চান্সটো কম। ডিফু, কাৰ্বি আংলং, তাত যদি আপোনালোকৰ নিজৰ কিবা যদি লোন চলি আছে তেতিয়াহ'লে হয়তো হ'ব পাৰে। কিন্তু ফ্ৰেছ মানুহক হয়তো ফটকৈ লোন নিদিয়ে। কিয় নিদিয়ে সেইটো মই ভালকৈ ক'ব নোৱাৰোঁ, মোক সুধিও লাভ নাই। তো এইখন হৈছে টোটেল গাড়ীৰ ৰিভিউ। এইটো 16,25,000 গাড়ীৰ দাম। 2022 গাড়ী 16-15 গুৱাহাটীত আছে। 22 ফুট লম্বা 12.5 টন পাছিং। তো ইয়াৰ লগে লগে আজি ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিলোঁ। পুনৰ এটা ভিডিঅ' লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে বাই।